नमस्कार हाय हेलो प्रिय दर्शक मैं मुन्नी आपनलोके मोर यूट्यूब चेनेल अन्य भिडिओले बहुत बहुत स्वागत जानसो आशा करो भले ही आसे आज मोर भिडिओ एक बारे सम्पूर्ण बेलेग एक टपिकर ऊपर मैं बनाब लैसो आशा करे सकोए भल पा आज मैं चुल समस्या ऊपर मैं मोर भिडिओ हम आज मैं आपनलोर मुठते एक धुनिया होम रेमेडी हेयर मास्क एट मैं आपको बनाय देखाम यारपा कि लाभ हम आजिकल मानने कि प्राय लरा छोवाली बेसी भागर संख्यक अकल छोवाली नहय लरा बिलाकरो हे चुलिर समस्या कम बेसी परिमाणे होलो सकलोरे थाके तेंते कि हय आजिकालि इमान धुलि बालि पल्यूशनत आमि जेतिया उलाय जाउ चुलिखिनि तो ड्राई होबोय ड्राई डेमेज राफ हय उफिर समस्या थाके हेयर फलर समस्या थाके এইখানে বিভিন্ন ধরনের থাকে আর ছালিখিন কি হয় ছালিখিন পার্লারত স্প্রে চুলিখিন স্ট্রেটনিং করে বা কিনা কিন্তু স্ট্রেটনিং করলে কি হয় তিন চারি মাহালে চুলিখিন ঠিকই থাকবে তারপর লহে লহে রাফ হয় ডেমেজ হয় চুলি ফাটে আগবর বেশি ফাটবলে ধরে তেনে সেইখিন সমস্যা মো পার করেছো বারো সেইখানে কেনকে মানে ঠিক করলো সেইখানে কেনকে ঠিক করবা যায় আজি মানে সেই আপনার দেখাম এইটো যেটো মানে আপনার হেয়ার মাস্ক বনায় দেখাম ইয়ারপর আপনার যদি হেয়ার ফল হয়েছে হেয়ার ফলও আপনার কন্ট্রোল হব লগতে উফির সমস্যা আছে যদি উফির সমস্যাও আপনার দূর হব আপনার যদি চুলি ফাটিছে চুলি ফটা বন্ধ হব লগতে চুলিখিনি একেবারে স্মুথ হব রাফনেসটো একেবারে নাইকিয়া যাব স্মুথ হব তারপিছত আপনার চুলির শাইনিংটো যেটো আমার নাইকিয়া হয়ে যায় রোদত গলে সেই শাইনিংটো আকো আহিব আপনার তেনে বলক দেরি নকরো আর সবে সবলে তো এক্সাইটেড হয়েছে সাগে কি রেমেডি এইটো কেনেকুয়া হেয়ার মাস্ক হব তেনে বলক কি কি লাগিব আমাক হেয়ার মাস্কটো বনাবলে আমি হেয়ার মাস্কটো বনাও আর এপ্লাই কেনেকে করিব লাগে বলক চাও আমাক মাত্র তিনটা বস্তু লাগিব এলোভেরা নেমু টেঙা আর মৌজুল প্রথমতে মই এলোভেরা জেলখিনি উলিয়াই লম আপনাদের ইয়াত বজারৰ পৰা অনা এলোভেরা জেলও ব্যবহার করব পাৰে কিন্তু হেতুত কি হয় মানে যেটো অরিজিনাল এলোভেরা জেলৰ পৰা আমি যেটো মানে রিজাল্ট পাওঁ সেইটো আপুনি বজাৰৰ পৰা অনা জেলটোত নেপাবও পাৰে মানে পাব কিন্তু ইমান নেপায় যিমান সেই অৰিজিনেলটোত পাব সেইকাৰণে মই আপোনালোকক কম যে পাৰিলে অৰিজিনেলটোৱে আপোনালোকে লওক এনেকৈ মই জেলখিনি এতিয়া উলিয়াই ল'লোঁ ইয়াতে মই এফাল কাজি নেমু লৈছোঁ আপোনালোকে গোল নেমুও ইউজ কৰিব পাৰে মই ইয়াৰ ৰসখিনি ভালকৈ চেপি লৈছোঁ ইয়াতে মই এক চামুচ মৌজুল দিছোঁ আৰু এইখিনি মই ভালকৈ মিক্স কৰি ল'ম মই অকণমান জেলটো গোটা গোটা আছে সেইকাৰণে মই হাতেৰে মিক্স কৰিম ভালকৈ আপুনি বস্তুবিলাকৰ পৰিমাণটো কম বেছিও ল'ব পাৰে আপোনাৰ চুলিৰ লেন্থ অনুযায়ী এয়া চাওক এনেকৈ হৈছে এতিয়া মই এই মিশ্ৰণখিনি ধুনীয়াকৈ চুলিত লগাই ল'ম একেবাৰে গুৰিত ভালকৈ মই মাছাজ কৰি দিম আঙুলি সোমোৱাই সোমোৱাই ভালকৈ আৰু চাৰিওফালে ভালকৈ লগাই ল'ম মই আগদিনা ৰাতি চুলিত তেল লগাই থৈছিলোঁ আপোনালোকেও লগাই থ'ব পাৰে এনেকৈ আপুনি ভালকৈ ধুনীয়াকৈ লগাই ল'ব চুলিৰ আগখিনিটো এনেকৈ ভালকৈ এপ্লাই কৰিব কাৰণ চুলিৰ আগখিনি আমাৰ বেছিকৈ ফাটে আৰু যদি অধিক বেছি অধিক ফাটি গৈছে আপোনাৰ তেতিয়া আপুনি এইটো সপ্তাহত মাস্কটো আপুনি দুবাৰ ইউজ কৰিব আপুনি চাব চাৰিবাৰমান ইউজ কৰাৰ পিছত আপুনি কিমান ধুনীয়া ফল পাব এই হেয়াৰ মাস্কটোৱে আপোনাৰ ডেণ্ড্ৰফৰ সমস্যা নাইকিয়া কৰিব চুলি সৰাটোও কম কৰিব আপোনাৰ চুলিখিনি শ্বাইনি কৰিব ছফ্ট কৰিব আৰু ফটাখিনি একেবাৰে বন্ধ কৰিব যদি চুলিখিনি বেছি বেয়া হৈছে তেতিয়া আপুনি সুফল পাবলৈ এইটো তিনি চাৰিবাৰ ইউজ কৰিব আপুনি সপ্তাহত দুবাৰ ইউজ কৰিব পাৰে এতিয়া মই চুলিখিনি এপ্লাই কৰা হৈ গৈছে মোৰ চুলিখিনিত এতিয়া মই চুলিখিনি ভালকৈ খোপা এটা বান্ধি ল'ম যিহেতু মোৰ চুলিখিনি দীঘল এতিয়া মই চুলিখিনি ধুনীয়াকৈ খোপা বান্ধি থৈ দিম
এনেকে মই বান্ধি দিলোঁ। এতিয়া মোৰ চুলিখিনি বন্ধা হৈ গ'ল। এতিয়া মই একৰ পৰা বা এক ঘণ্টা বা ডেৰ ঘণ্টা মই সময় থৈ দিম আৰু ধুই পিনে আপোনালোকক দেখাই আছোঁ। মাস্কটো ডেৰ ঘণ্টা ৰখাৰ পিছত মই মোৰ ৰেগুলাৰ শ্বেম্পু দি চুলিখিনি ৱাশ্ব কৰিলোঁ। তেন্তে শুকাই পিনে দেখাওঁ ব'লক কেনেকুৱা হ'ল ৰিজাল্টটো। লাগিছেনে বাৰু একেবাৰে পাৰ্লাৰৰ পৰা এতিয়া ওলাই অহা নিচিনা, একেবাৰে কেৰাটিন ট্ৰিটমেণ্ট কৰাই অহা নিচিনা লাগিছেনে বাৰু? দেখিছেনে, আপোনাৰ মাত্ৰ ইমান কম খৰচত ইমান ধুনীয়া ৰিজাল্ট। তেন্তে কিয় দেৰি কৰিছে? সোনকালে সোনকালে ট্ৰাই কৰক। চাওক কিমান স্মুথ হৈছে চুলিখিনি, চাওক চাইনটো, চাওক। এয়া চাওক মই দেখাইছোঁ, একেবাৰে একদম স্মুথ। তেন্তে আপোনালোকে যদি আপোনালোকৰ এনেকুৱা চুলি বিচাৰে, তেন্তে এনেকুৱা ধুনীয়া কৰিব বিচাৰে, অকল ধুনীয়াই নহয় দেই, ধুনীয়া হোৱাৰ লগতে মই কৈছিলোঁৱেই আপোনাৰ হেয়াৰ ফল কমিব, আপোনাৰ চুলিৰ ৰাফনেছ, আপোনাৰ চুলিৰ ফটা, এইখিনি সব মানে ধুনীয়া হৈ যাব, আপোনাৰ কমপ্লিট চুলিখিনি ধুনীয়া হৈ যাব। তেন্তে আপোনালোকে নিশ্চয় এবাৰ ঘৰত ট্ৰাই কৰি চাব, এইটো হোম ৰেমেডি বহুত ধুনীয়া ৰিজাল্ট আহে কৈছোঁ নহয়। আৰু ট্ৰাই কৰিলে নিশ্চয় মোক জনাবলৈ নাপাহৰিব কেনেকুৱা ৰিজাল্ট হ'ল বুলিকে আপোনাৰ চুলিত। তেন্তে ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ, আৰু মোৰ ভিডিঅ'টো লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যিসকলে নতুনকৈ চাইছে তেওঁলোকে মোৰ চেনেলটোত ছাবস্ক্ৰাইব কৰি দিব যাতে এনেকুৱা ধৰণৰ ভিডিঅ' আগলৈও পাই থাকে, আৰু ওপৰত থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মোৰ চেনেলৰ সকলোখিনি ন'টিফিকেশ্যন তেওঁলোকে সোনকালে পায়, আগতে পায়। আৰু তেনে ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আজিলৈ ইমানতে শেষ কৰিছোঁ, বাই।